নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ সকলো? আশা কৰোঁ সকলো ভালেই আছে আৰু বৰ্তমান মোৰো ভাল। আজি দেখিছেনে নতুন নতুন কালেকশ্যন লৈ আহিছোঁ আৰু আপোনালোকক প্ৰথমে দেখাওঁ মেখেলা তেতিয়ালৈ চাওঁ মেখেলাবিলাক কিমানটো দামৰ পৰা ষ্টাৰ্ট হৈছে। আৰু যদি ভাল লাগে আপোনালোকে মোক স্ক্ৰীণত থকা নাম্বাৰটোত কণ্টেক্ট কৰিব, মেছেজ কৰিব, স্ক্ৰীনশ্বট মাৰি দিব কাপোৰযোৰ আৰু ল'ব পাৰিব। আৰু মই কাপোৰযোৰ কেনেকৈ ল'ব পাৰিব, কেছ অন ডেলিভাৰী আছেনে নাই মই ক'ম, শেষত ক'ম। আৰু এতিয়া বোলো ভিডিঅ'টো চাই যাওঁ। আজি আপোনালোকক দেখাম কেঁচা পাটৰ মেখেলা, চিংগুল মেখেলা দেখাম। আৰু এয়া মই দুযোৰমান এনেই থৈ দিছোঁ ইয়াতে, আপোনালোকে চাই ভাল লাগিলে ল'ব পাৰিব। আৰু প্ৰত্যেকযোৰে এটা এটা যোৰা ইয়াতে মই লগাই দিছোঁ, বেছি লগাই দিয়া নাই। আৰু এযোৰ ডাইটছ হয়, বহুত ধুনীয়া কাপোৰযোৰ হয়, মই দেখাম আপোনালোকক, খুলি দেখাম। চব কালাৰৰে আছে, আপোনালোকে যোনখিনি ল'ব পাৰিব গোটেইখিনি কালাৰে আছে। এইটো পিংক কালাৰত আছে, মিক্স ফুলখিনি মিক্স আছে কালাৰ। আৰু এইটো গ্ৰীণত আছে, ৰেডত আছে, চকলেট কালাৰ, এনেকৈ চব মানে মিক্স আছে। আপোনালোকক মই এতিয়া এটা এটাকৈ দেখাম। আপোনালোকক মই এতিয়া ৰেডতে দেখাইছোঁ, এতিয়া মই ৰেডত দেখাইছোঁ মেখেলাখন, খুলি দেখাই দিছোঁ। এই দেখিছেনে, বহুত ধুনীয়া হয় মেখেলাখন। আৰু চাদৰৰ লগত, পাটৰ চাদৰৰ লগতো পিন্ধিবলৈ ভাল লাগিব। ইয়াত দেখিছেনে ফুল আছে, ওচৰৰ পৰা দেখাই দিছোঁ, এয়া ফুল হ'ব, এনেকৈ গোটেই মেখেলাখনতে ফুল আছে এপাহ এপাকৈ। গোটেই মেখেলাখনতে এপাহ এপাহ ফুল আছে। আৰু মই এইকেইযোৰ ইয়াত যে থৈ দিছোঁ, মই আপোনালোকক দেখাবৰ কাৰণে ইয়াত লগাই থৈছোঁ। আৰু দেখাম, এই তাৰো দেখাম। আৰু ইয়াৰে এই মেখেলাখন একেই হয়, এতিয়া যে দেখাইছিলোঁ তেনেকুৱা মেখেলাখন, কিন্তু এইটো হৈছে পিংক কালাৰ। কালাৰটো খুবেই মৰম লগা কালাৰ, পিংক চকচোন, ইমান কালাৰ কম্বিনেশ্যনটো ধুনীয়া, ইমান ধুনীয়াকৈ দিছে দেখিছেনে। আৰু আপোনালোকে লওঁ বুলি ক'লে ল'ব পাৰিব, মোৰ স্ক্ৰীণত থকা নাম্বাৰটোত মেছেজ কৰিব। আৰু আজি যিটো ছানডে অফাৰ চলি আছে, তেনে এই মেখেলাখন বহুত কম দামতে পোৱা যাব। আপোনালোকে যদি ভাল লাগিছে স্ক্ৰীনশ্বট মাৰিব আৰু স্ক্ৰীণত থকা নাম্বাৰটোত মোক হোৱাটছএপত ফটো পঠাব। আৰু বহুতেই কম দামত আপোনালোকক মেখেলাখন পাব আজি, আৰু ভাল লাগিলে। আৰু বহুত কালাৰো আছে, কালাৰ কম্বিনেশ্যনকেইটা দেখিছে নহয় কিমান ধুনীয়া। আৰু কালাৰ এভেইলেবল আছে, আপোনালোকে যিখিনি লওঁ বুলি ভাবে ল'ব পাৰিব। আৰু একেই সেইখন দেখিবলৈ একেই, যিহেতু আপোনালোকক বাৰে বাৰে মই দেখাই নাথাকোঁ। আৰু এইয়া দেখিছেনে, এখন দেখাই দিছোঁ আৰু লাষ্ট, এইখন চকলেটত আছে, গ্ৰীণ দি ওচৰৰ পৰা দেখাই দিছোঁ। আপোনালোকক যোনকেইখনে পচন্দ হয় কালাৰ এভেইলেবল আছে, আপোনালোকে হোৱাটছএপত মোৰ স্ক্ৰীনশ্বট মাৰি ফটো দিব। আজি দেওবৰীয়া অফাৰত বহুত কম দামতে দিয়া হ'ব। এয়া দেখিছোঁ বহুত ধুনীয়া ধুনীয়া সুন্দৰ সুন্দৰ কালাৰ, আপোনালোকে লাগিলে মোক মেখেলা লৈ আহিছোঁ। এইকেইখন একদম কটনৰ মেখেলা হয়, ধুনীয়া, এতিয়া গৰমত কপাহী মেখেলা হয়, এতিয়া গৰমত পিন্ধি আপোনালোকে বহুত আৰাম পাব। চিলাই থোৱা আছে মেখেলাখন, দেখিছেনে এইখন মেখেলা চিলাই থোৱা আছে। মেখেলাখন একদম কম ৰেটত দিম, 125 ষ্টাৰ্ট হ'ব। আৰু যদি আপোনালোকে দুখন লয় তাতকৈ কমতে পাব। মেখেলাকেইখনৰ দামটো কৈ দিলোঁ, 125 ষ্টাৰ্ট হৈছে আৰু আপোনালোকে মেখেলাকেইখন 120 মই দিছোঁ। কিন্তু আপোনালোকে যদি ল'ব বিচাৰে, কালাৰ এভেইলেবল আছে, আজি ছানডে অফাৰৰ কাৰণে আৰু কম দামত দিয়া হ'ব, হ'লচেল ৰেটতে দিয়া হ'ব। সেইকাৰণে আপোনালোকে যদি ভাল লাগিছে স্ক্ৰীনশ্বট মাৰি মোক দিব। কালাৰ বহুত আছে, ৰেডত আছে আৰু পিংকত আছে, ব্লুত আছে, যি লাগে আপোনালোকে কালাৰ এভেইলেবল ল'ব পাৰিব। দুখনকৈ ল'লে কম দামতে পাব, হ'লচেল ৰেটতে মই দিম। এয়া মোৰ কাপোৰবিলাকতো হ'লচেল ৰেটতে মই বেছি দিয়া হ'ব, আপোনালোকে ল'ব বিচাৰিলে হ'লচেল ৰেটতে পাব, বহুত কমতে পাব। সেইকাৰণে আৰু দুখন তিনিখন যদি লয় তেতিয়াহ'লে বহুত কমত পাব। আপোনালোকে মোক স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ, ভিডিঅ'টো বেছি লং হৈ যাব। আজি মই এইটো ভিডিঅ'ত অকল মেখেলা কালেকশ্যনেই দেখাম, কাৰণ ভিডিঅ'টো বেছি দীঘল হৈ গৈ আছে। কাৰণে আৰু তিনিখন মেখেলা লাষ্ট দেখাই দিওঁ আৰু। এয়া দেখিছেনে বহুত কম ৰেটতে লৈ আহিছোঁ মেখেলা তিনিখন, আপোনালোকে আজি কৈছোঁৱেই ছানডে অফাৰৰ কাৰণে মেখেলা আপোনালোকে হেৰি কম দামতে ল'ব পাৰিব। দুখন ল'লেতো কমেই হ'ব, ইয়াৰ দামটো হোৱাটছএপ কৰিব কম। আৰু মেখেলা এখন খুলি দেখাইছোঁ, আৰু এই মেখেলাখন এতিয়া মই খুলি দেখাই দিছোঁ আপোনালোকক। মিক্স টচ বুলি যে কয়, মিক্স টচৰ নিচিনাই দেখিছেনে মেখেলাখন, পুৰা খমখমীয়া ধুনীয়া মিক্স টচৰ নিচিনাই মই আপোনালোকক ওচৰৰ পৰা দেখাই দিছোঁ মেখেলাখন। কিন্তু দামটো বহুতেই কম হ'ব, মই আজি হ'লচেল ৰেটতে দিম, ওচৰৰ পৰা দেখাই দিছোঁ। দেখিছেনে দামটো বহুত কম হ'ব, দুখন ল'লে হ'লচেল ৰেটতে পাব।
যদি আপনাদের ভাল লাগিছে, কালার এভেলেবল আছে, আপনাদের স্ক্রিনশট মারি মোক সেন্ড করব। কিন্তু দুখন লব লাগিব, দুখন ললে হোলসেলটো পাব। আজি সানডে অফারৰ কাৰণে এয়া চাই লওক। আৰু আজি ভিডিওটো বেছি লং হৈ যাব, মেখেলা ভিডিওটো আজি মই পাৰ্ট ওৱান হিচাপে ৰাখিছোঁ। আৰু এতিয়া মই চাদৰ মেখেলা নেক্সট ভিডিঅ'টো দি দিম। কেছ অন ডেলিভাৰী হ'বনে নাই মই আপোনালোকক জনাওঁ। কেছ অন ডেলিভাৰী আপোনালোকে যদি কাপোৰযোৰ ভাল লাগে, যিযোৰ কাপোৰে হওক বা মেখেলাই হওক, আপোনালোকক যদি ভাল লাগে, আপোনালোকে মোক স্ক্ৰীনশ্বট মাৰি স্ক্ৰীনত থকা নাম্বাৰটোত চেণ্ড কৰাৰ পাছত আপোনালোকে মোক যদি কাপোৰযোৰ বুক কৰে তেতিয়া 200 বা 300, 100 টকা দিলেও হ'ব, 100-150 তেনেকৈ মানে কিবা এটা আৰু দি পিনি কাপোৰযোৰ বুক কৰি থ'ব লাগিব। তাৰপিছত আপোনালোকে বাকীটো যেতিয়া পাৰ্চেলটো যাব তেতিয়া দিলেও হ'ব। কিন্তু মই আপোনালোকক যিদৰে বিশ্বাস কৰিছোঁ আপোনালোকৰ যাতে মোক বিশ্বাসটো ৰাখে। সকলোৱে কেছ অন ডেলিভাৰী নকৰে বাৰু, মিছ' এইবিলাক কথাটো বেলেগ, কিন্তু মই কেছ অন ডেলিভাৰী তেনেকৈয়ে দিছোঁ। 100 টকা বা 150 টকা এটা মোক পে'মেণ্ট কৰিব কাপোৰযোৰ লোৱাৰ আগত, তেতিয়া কেছ অন ডেলিভাৰী হৈ যাব। মেখেলা ভিডিঅ'টো কেনেকুৱা লাগিছে জনাব। যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আজিলৈ বাই বাই।